কৰিবলৈ বাধ্য হম আৰু ইয়া কিছুমান কথা আমি মন কৰিবলগিয়া আমাৰ কিছুমান সংগঠন বা বিৰোধীৰ কিবা এটা অলপ ঘটনা ঘটিলে লগে লৈ পুলিচৰ তদন্ত কৰি কিছুমানক জেলত পৰায় কিন্তু সিহঁতৰ যিটো সভা সমিতি যিটো কমিটি আছে সেইটো বিজেপি দখলত থকাৰ কাৰণেই নেকি এতিয়ালৈকে বিহিত ব্যৱস্থা ল'ব পৰা নাই তাৰ কাৰণে আমি জাতীয় সংগঠনৰ ফালৰ পৰা আমি দুখীয়া ৰাইজৰ হৈ আৰু দুখীয়া ৰাইজৰ যিটো পাবলগীয়া যিটো আমাৰ চাউল সেই চাউলটো পুনৰ যিহেতু তাক আমাৰ দুমাহলৈকে চাউল দিয়া নাছিলে সেই কেলেংকাৰীটোৰ কাৰণে গতিকে সেই চাউলখিনি পুনৰ বিতৰণ কৰাৰ ব্যৱস্থা কৰাৰ লগতে দোষীসকলক কঠোৰতম কঠোৰতম শাস্তি দিবৰ কাৰণে আপোনালোকৰ থ্ৰুদি আমি সংবাদ মাধ্যমৰ থ্ৰুদি আমি অনুৰোধ জনাইছোঁ বা চৰকাৰক বা প্ৰশাসনক দাবী জনাইছোঁ আমি পূব ঢকুৱাখানা সভা সমিতিৰ চেয়াৰমেনৰ নাম হ'ল ভৱেশ দলে আৰু সচিবৰ নাম হ'ল ৰঞ্জিত পেগু তেখেত দুজনৰ নেতৃত্বতে 1100 কুইণ্টেল চাউল আনমচাত কৰিছে গতিকে প্ৰশাসনে এতিয়ালৈকে এই মানুহ দুজনক এতিয়ালৈকে কিহৰ কাৰণে তদন্তৰ আওতালৈ আনিব পৰা নাই লগতে তেখেতসকলক গ্ৰেপ্তাৰ কৰি বিহিত ব্যৱস্থা কিহৰ কাৰণে ল'ব পৰা নাই আমি টি এম পি কে ফালৰ পৰা আৰু সচেতন আমাৰ দুখীয়া অংশীদাৰ ৰাইজে সেই আমাক এই তদন্তটো বিচাৰিছে লগতে তেখেতসকল যি বঞ্চিত হৈছে বঞ্চিত হোৱা চাউলখিনি পুনৰ ঘূৰাই পাবৰ কাৰণে আমাৰ অংশীদাৰ ৰাইজে অনুৰোধ জনাইছে প্ৰশাসনক যিটো কেলেংকাৰী হৈছে 1100 কুইণ্টেল এইটো বজাৰ মূল্য হ'ল 38 লাখ টকা এইটো সেই পঞ্চায়ত দুখন পঞ্চায়ত আমাৰ তাত পৰে পূব ঢকুৱাখানা পঞ্চায়ত আৰু মানমৰা পঞ্চায়ত আমাৰ কিন্তু সভা সমিতিৰ অৱস্থিত আমাৰ মানমৰা পঞ্চায়তত গতিকে আমাৰ বিধায়ক মহোদয়ৰ নিজৰ গৃহ গাঁও গৃহ পঞ্চায়ত সেই গৃহ পঞ্চায়তৰ ইমান দুৰ্নীতি কেলেংকাৰী হোৱাৰ পিছতো তেখেতে কিহৰ কাৰণে তদন্ত কৰিবলৈ দিব পৰা নাই সেইটোত আমাৰ ক'বলগীয়া আছে আমি সেইটোৱে ৰহস্যৰ গোন্ধ পাইছোঁ তেখেতসকল যিহেতু এই কমিটিখন অলপ বেলেগ ধৰণে পতা হৈছিলে ইলেকশ্যন নপতাকৈ সেইটো কমিটিটো পতা হৈছিলে আৰু তাতে আমাৰ শাসকীয় দলৰ প্ৰতিনিধি আছে চেয়াৰমেনজনো শাসকীয় দলৰ বাকী প্ৰতিনিধিসকলো শাসকীয় দলৰ গতিকে আমি সেই তদন্ত নোহোৱাৰ কাৰবাৰটো সেই শাসকীয় দলে ৰখাই থৈছে নেকি সেইটো আমি সন্দেহ প্ৰকাশ কৰিছোঁ এজাহাৰ আমাৰ অংশীদাৰ ৰাইজৰ পৰা আমি তিনিবাৰকৈ এজাহাৰ দাখিল কৰা হৈছে আৰু পেপাৰ মিডিয়াত ওলাইছে পেপাৰ মিডিয়াত ওলোৱাৰ পিছতো আৰু তাৰ যিটো লাইচেঞ্চ জব্দ কৰাৰ পিছতো যে কেলেংকাৰীটোৰ হৈছে বুলি প্ৰমাণিত হৈছে প্ৰমাণিত হোৱাৰ পিছতো প্ৰশাসনে কিহৰ কাৰণে ব্যৱস্থা ল'ব পৰা নাই তাৰ ৰহস্য আমি গোন্ধ পাইছোঁ গতিকে আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে আমাৰ স্থানীয় বিধায়ক মহোদয়কো অনুৰোধ জনাইছোঁ তেখেতে যাতে নিৰপেক্ষভাৱে দুখীয়া মানুহৰ চাউলখিনি পুনৰ ঘূৰাই দিব পৰাকৈ উচিত তদন্ত যদি নকৰে ভৱিষ্যতে সেই কাৰবাৰটো চলি থাকিব আৰু দুখীয়া ৰাইজ বঞ্চিত হৈ থাকিব আৰু এতিয়া বৰ্তমান বেলেগ সেই সমবায়বিলাকত চাউল মজুত হৈ আছে কিন্তু আমাৰ মানমৰা ঢকুৱাখানা পঞ্চায়তত চাউল মজুত নাই এটা খালী হৈ আছে বুলি গোদাম আমি বিশেষ সূত্ৰে গম পাইছোঁ